হ্যালো গাইস, কি খবর? সকলোৱে সকলোৱে খবৰ চাগে ভাল, আমিও ভালে আছোঁ। আৰু এয়া ধুনীয়াকৈ ওলাই লৈছোঁ ভোট দিব যাওঁ। আজি আমাৰ ইয়াতে ইলেকশ্যন, আৰু এইটো মোৰ বেটাটো আজি জন্মদিন। সকলোৱে আশীৰ্বাদ কৰিব দেই। আৰু এয়া পেণ্ডেল দিছে, দেখিছেনে? বাৰ্থডে বুলি দিছে বুলি ভাবিছে নেকি? বাৰ্থডে বুলি দিয়া নাই, পাপাৰ কাজ আছে সেইকাৰণে দিছে। আজি বাবু বাৰ্থডে, কাইলৈ কাজ, সেইকাৰণে এনেকৈ বগা কাপোৰ লগাই দিছে, দেখিছেনে? চাই থাকক ভিডিঅ'টো শেষলৈকে। এতিয়া আমি তিনিওজনী ওলাই লৈছোঁ, বাইদেউ এফালে, মা, নিজৰ নিজৰ ভোটটো দি থৈ আহোঁ আৰু নিয়মটো কৰি আহোঁ আমি। চাই থাকক ভিডিঅ'টো শেষলৈকে। অফিচত সোমাই ভোটৰ নাম্বাৰ লৈ আহিছোঁ। মোৰ হৈছে 10, বা হৈছে 9, মা হৈছে 8। আৰু ভিতৰলৈ মোবাইলটো নিব নিদিব, গেটতে ৰাখি দিব। ইমানতে ৰাখিছোঁ দেই, আকৌ লগ পাম। এয়া খুৰীয়ে কৈ আছে চেলফি উঠিব নালাগে বুলি। আৰু এয়া দেখিছেনে, আমি আহি পাইছোঁ ভোট কেন্দ্ৰ। ভিতৰলৈতো নিব নোৱাৰে, বাহিৰখিনিকে দেখুৱাই দিছোঁ। বহুত টাইম অপেক্ষাৰ মূৰত লাইনত থাকি থাকি নিজৰ কৰ্তব্যটো পালন কৰিলোঁ, মানে ভোটটো দি আহিলোঁ। আপোনালোকেও নিজৰ নিজৰ ভোটটো দিব বুলি আশা কৰিছোঁ দেই। ভোট দি আহিলোঁ, জানো আহিছে, বাবু আহিছে, মানুহৰ কাৰণে আহিছোঁ, বাবু বাৰ্থডে কাৰণে। এয়া আমাৰ জানে বনাই আছে ছাগলী মাংস, জুইত বনাইছে, দেখিছে কি ধুনীয়াকৈ উতলি আছে। আৰু এইফালে মই বনাই আছোঁ এয়া মিক্স চব্জি, দুইটাই মিলিজুলি বনাই আছোঁ আৰু, হয়নে নহয়? প্ৰসাদৰ টাইম, প্ৰসাদ দিছে মা, এয়া প্ৰসাদ দি আছে। অ' চা, এয়া বাইদেউ মায়ৰ লগত লাগি দিছে অকণমান, মায়ে হ'বলা। এফালে আমাৰ খুৰী বহি আছে, এয়া পেহীদেউ। Happy birthday to you, happy birthday to you, happy birthday to you, happy birthday to you. Wow, this is amazing. Mm, come on, come on. Happy birthday to you. Wow. এয়া এতিয়া ভাত খাব দিছোঁ, মাহঁতে খাই আছে, এফালে বৌ, এফালে নৱমাটো, খুৰী, জান খাই আছে আৰু চবে। এয়া বুটমকো বাচি আছে বৌহঁতে, এফালে মায়ে, এফালে জানে হাঁহি আছে। এয়া কি খাই আছা? হাঁহি মাংস, বাৰ্থডে আজি সোণা, সোণা বাৰ্থডে, এয়া লাষ্টৰ মানুহ। কৈ আছো ভাত খাই, এইফালে লেট গাড়ী, লেট গাড়ী আহি তামোল কাটিব লৈছে, আৰু এইফালে মা আৰু বৌ, তিনিওজনী তামোল কাটি আছে। আৰু এইফালে দাদা আহিলে, এজনী, এয়া ফটো উঠা পৰ্ব হৈ আছে,
আজিলৈ ভিডিওটো ইমানে। যদি ভিডিওটো চাই ভাল লাগিলে লাইক কমেন্ট কৰি দিব দেই।